অনুশীলনী 6A যোনটো আছে সবে ওলাই লোৱা এক নম্বৰ কথা আৰু বহি আৰু কিতাপ ওলাই লোৱা মোৰ ভিডিঅ' চাবলৈ হ'লে প্ৰথমতে বহি আৰু কিতাপ ওলাই ল'ব লাগিব ঠিক আছে অনুশীলনী 6A কৰিম অখণ্ড সংখ্যা তো ইয়াত চোৱা প্ৰশ্ন এটা আছে কি প্লাছ আৰু মাইনাছ চিন ব্যৱহাৰ কৰিব লাগে কি ক'লোঁ প্লাছ আৰু মাইনাছ তো চোৱা কথা এটা আছে কি ধৰি লোৱা তোমাৰ হাতত কেই টকা আছে 10 টকা আছে তাৰমানে তোমাৰ হাতত কিমান টকা আছে 10 টকা আছে তাৰমানে এতিয়ালৈকে তোমাৰ হাতত কি হৈ আছে 10 টকা প্লাছ হৈ আছে হয়নে তো মই কি ক'লোঁ 10 টকা প্লাছ হৈ আছে ধৰি লোৱা তুমি দোকানত গৈছা আৰু দোকানত তুমি কিমান টকা খৰচা কৰি দিলা 5 টকা কি কিনি ল'লা মটন কিনিলা তাৰমানে তোমাৰ 5 টকা কি হৈ গ'ল আগত তো 10 টকা আছিলে এতিয়া 5 টকা হৈ গ'ল তাৰমানে কিমান হৈ গ'ল 5 টকা কি হ'ল 5 টকাটো মাইনাছ হ'ল তাৰমানে তুমি খৰচ কৰিছা তাৰমানে খৰচ কৰিলে কি হ'ব মাইনাছ হ'ব তোমাৰ যদি কোনোবাই যদি পইচা দিয়ে তাৰমানে পইচাটো কি হ'ব প্লাছ হ'ব এতিয়া মই যদি তোমাক কওঁ এজন দোকানীয়ে বস্তু পাতি বিকি 10 টকা লাভ কৰিছে 10 টকা লাভ কৰিছে মানে 10 টকা কি কৰিছে প্লাছ কৰিছে আৰু যদি মই এনেকৈ কওঁ যে এজন দোকানীয়ে কলম এটা বিকি কি কৰিছে 2 টকা লোকচান কৰিছে 2 টকা লোকচান মানে কি মাইনাছ কি লোকচান মানে মাইনাছ জমা মানে প্লাছ খৰচ মানে বিয়োগ বুজি পালা কথাটো মই কি ক'ব বিচাৰিছোঁ ঠিক আছে তো এতিয়া চোৱা এই প্ৰশ্নবিলাক চোৱা প্ৰথম প্ৰশ্নটো কি আছে 50 টকা লাভ 50 টকা কি বুলি ক'লোঁ 50 টকা লাভ কিমান টকা লাভ 50 টকা লাভ 50 টকা লাভ মানে মই কি দি দিম যোগ 50 একদম ইজি দুই নম্বৰ প্ৰশ্নটো চোৱা শূন্য ডিগ্ৰীৰ তলত কিমান গৈছে 30 এটা কথা মন দিয়া আজি বৰ গৰম গৰম হ'লে কিন্তু উষ্ণতা কিমান থাকে 32 ডিগ্ৰী কিন্তু যেতিয়া ঠাণ্ডা হয় ঠাণ্ডা হ'লে কিন্তু উষ্ণতা কমি যায় অৰ্থাৎ কিমান 0 ডিগ্ৰী চেণ্টিগ্ৰেডত বৰফ কি হয় গোট মাৰে তাৰমানে কি এইটোতহে বাঢ়িছে এইটোত কিন্তু কি হৈছে কমিছে উষ্ণতাৰ ক্ষেত্ৰত কথাটো অলপ বেলেগ যিহেতু গতিকে ইয়াত প্ৰশ্নটো চোৱা কি লিখা আছে শূন্য ডিগ্ৰীৰ তলত কিমান ডিগ্ৰী হৈছে তো কি কৈ আছিলোঁ 0 ডিগ্ৰীৰ তলত কিমান ডিগ্ৰী 30 ডিগ্ৰী 0 ডিগ্ৰীৰ তলত 30 ডিগ্ৰী তেতিয়াহ'লে এইটো কিমান হ'ব কিমান ডিগ্ৰী 30 ডিগ্ৰী তাৰমানে কিমান ডিগ্ৰী -30 ডিগ্ৰী হ'ব ঠিক আছে এতিয়া চোৱা তাৰ পিছৰ প্ৰশ্নটো চোৱা কি লিখা আছে 50 চেণ্টিমিটাৰৰ সোঁহাতে সংখ্যাৰেখাটো তোমালোকে চবেই জানা চাগে শূন্য এফালে থাকে এইফালে কি থাকে যোগচিনবিলাক থাকে আৰু যোগচিনবিলাক কোন তাৰমানে কোন হাতত আছে সোঁহাতত আছে আৰু এইটো কোন হাতত আছে এইটো বাওঁহাতত আছে আৰু কোন হাতত আছে সোঁহাতত আছে হ'ল এতিয়া চোৱা কি বুলি কৈছে 50 চেণ্টিমিটাৰৰ সোঁহাতে মই ইয়াত এনেকৈ গৈ গৈ কি পাই গৈছোঁ 50 চেণ্টিমিটাৰ পাই গৈছোঁ তো 50 চেণ্টিমিটাৰ সোঁহাতে মানে কি এইফালে তো 50 চেণ্টিমিটাৰ সোঁহাতে মানে কি প্লাছ তাৰমানে 50 চেণ্টিমিটাৰৰ সোঁহাতে যদি হয় তেতিয়াহ'লে এইটো কি হ'ব প্লাছ কিমান চেণ্টিমিটাৰ 50 চেণ্টিমিটাৰ নেক্সট কুৱেশ্যনটো চোৱা কি লিখা আছে 200 টকা লোকচান 200 টকা লোকচান মই অলপ আগতে কৈছিলোঁ লাভ হ'লে কি হ'ব প্লাছ হ'ব লোকচান হ'লে কি হ'ব মাইনাছ হ'ব তো 200 টকা লোকচান 200 টকা লোকচান হ'লে একদম ফটাফট একো চিন্তা কৰাৰ দৰকাৰ নাই কি লিখি দিম মাইনাছ চিন লিখি দিম ঠিক আছে 200 টকা লোকচান তাৰমানে 200 টকা লোকচান মানে কি 200 টকা লোকচান মানে কি -200 তাৰ পিছৰ প্ৰশ্নটো চোৱা শূন্য ডিগ্ৰীৰ ওপৰত কিমান চেণ্টিমিটাৰ 0 ডিগ্ৰীৰ ওপৰত 20 চেণ্টিগ্ৰেড ওপৰত বুলি ক'লে প্লাছ তাৰমানে 0 ডিগ্ৰীৰ ওপৰত কিমান চেণ্টিমিটাৰ 20 ডিগ্ৰী চেণ্টিগ্ৰেড কিমান হ'ব এইটো প্লাছ হ'ব একদম ইজি নেক্সট কুৱেশ্যনটো চোৱা সাগৰৰ পৃষ্ঠৰ পৰা 10 মিটাৰ তলত সাগৰ ইয়াত আছে সাগৰ ওপৰত হ'লে প্লাছ হ'ব তলত হ'লে মাইনাছ হ'ব তো কি কৈছে প্ৰশ্নটো সাগৰৰ পৃষ্ঠৰ পৰা 10 মিটাৰ তলত মানে মাইনাছ কি লিখি দিম 10 মিটাৰ একদম ইজি নেক্সট কুৱেশ্যন 7 নম্বৰ যোনটো কৈছে সাগৰৰ পৃষ্ঠৰ পৰা 6 মিটাৰ ওপৰত একদম ইজি তলত হ'লে যিহেতু মাইনাছ দিলোঁ ওপৰত হ'লে কি দিম প্লাছ চিন দিম তো কিমান মিটাৰ আছে 6 মিটাৰ তো প্লাছ কিমান দিলোঁ 6 মিটাৰ ওপৰত একদম ইজি তাৰপিছত কোৱাৰ খেলখন 3 গ'লত জয় হ'ল তাৰমানে জিকিলে কি হ'ব প্লাছ হ'বনে মাইনাছ হ'ব এইটোতো ভাবিবলগীয়া কথাই নহয় তো যিহেতু জিকিছে তাৰমানে কি হৈছে তাৰ লাভ হৈছে লাভ হ'লে মই কি ক'লোঁ প্লাছ হৈছে তাৰমানে এইটো কি হ'ব 3 গ'লত জিকিছে তাৰমানে +3 গ'ল বুজি পাইছা কথাটো নেক্সট হোৱা 500 টকা জমা তোমাক যদি মই 10 টকা দিওঁ তোমাৰ লোকচান হ'বনে লাভ হ'ব তো 500 টকা জমা হৈছে 500 টকা জমা হৈছে মানে 500 টকা কি হৈছে প্লাছ হৈছে 9 নম্বৰটো তেতিয়াহ'লে 500 টকা কি হৈ যাব প্লাছ একদম ইজি নেক্সট কি হৈছে 500 টকা খৰচ তুমি 500 টকা আকৌ খৰচ কৰি দিলা তো 500 টকা খৰচ হ'লে কি তোমাৰ হাতত কিমান তাৰমানে লোকচান কৰিলা তুমি হয়নে তেতিয়াহ'লে কি হ'ব মাইনাছ হ'ব তাৰমানে কি হ'ব -500 একদম ইজি ঠিক আছে কোনোবাই বুজি নোপোৱা আছে নেকি যদি বুজি নোপোৱা থাকে তেতিয়াহ'লে আকৌ ভালকৈ চাব লাগিব ভিডিঅ'টো ঠিক আছে কি লিখা আছে সংখ্যাৰেখাত এনেকৈ গোল চিনটো কি কি সংখ্যা বুজাই আছে ইয়াত মই কিছুমান সংখ্যা এইটো এটা সংখ্যাৰেখা
হয়নে? সংখ্যা রেখার সোফালে কি থাকে? প্লাস চিনবিলাক থাকে, এফালে কি থাকে? মাইনাস চিনবিলাক থাকে। এই যে গোল চিন দিয়া আছে, এটা এটা আছে আর কোনটো আছে? এটা আছে। গোল চিনত এটা কি বুঝাই আছে? এটাই কি বুঝাই আছে? বিশ বুঝাই আছে, আনটোয় কি বুঝাই আছে? মাইনাস কিমান? মাইনাস টুয়েন্টি। তো একদম ইজি। এটা চাওয়া এক নম্বর প্রশ্নটো চাওয়া কি লিখা আছে? এক নম্বর প্রশ্নটোত কোনকিটাত গোল চিন দিয়া আছে তোমালোকে দেখি পাইছা উপর, হয়নে? তো এক নম্বর প্রশ্নটো চাওয়া কি লিখা আছে? এই যে এক নম্বর প্রশ্নটো আছে, এক নম্বর প্রশ্নটোত কোনকিটাত গোল চিন দিয়া আছে? হ্যাঁ, প্রথমে ইয়াত কোন প্রথমে কি চিন দিয়া আছে? চারি। তারপর কত দিয়া আছে? শূন্যত দিয়া আছে। আর তারপর কি দিয়া আছে? মাইনাস থ্রিত দিয়া আছে। বুঝি পালা কথাটো? নেক্সট আমি যদি চাও তিন নম্বর প্রশ্নটো চাওয়া, তিন নম্বর প্রশ্নটোত কি কি দিয়া আছে চাওয়া, কত কত গোল চিন দিয়া আছে? এটা দিয়া আছে কি একদম মাজত যদি চাও, মাইনাস মাইনাস ফিফটিত দিয়া আছে। নেক্সট কোনটোত দিয়া আছে? নেক্সট এফালে যদি আহো দুশত দিয়া আছে, আর এফালে যদি আহো কত দিয়া আছে? মাইনাস টু হান্ড্রেড দিয়া আছে। তার মানে এটা কি বুঝছে? মাইনাস টু হান্ড্রেড। তো একদম ইজি না হল? ঠিক আছে। তো নেক্সট আমি চাম কুয়েশন নাম্বার থ্রি। তলর সংখ্যাবর সংখ্যারেখাত বহুয়া, তলর সংখ্যাবিলাক মানে কোনবিলাক? প্লাস ফোর, মাইনাস থ্রি, জিরো আর কি প্লাস টু, এইবিলাক সংখ্যারেখাত বহাব লাগে। চা এটা কথা চা, সংখ্যারেখা ইমান এটা ইম্পর্টেন্ট বস্তু যে আমি ক্লাস নাইনতো পাম অঙ্কটো সংখ্যারেখা, আর ক্লাস নাইনত সংখ্যারেখার ইমান অঙ্ক আছে যে ইয়ারপরে যদি আমি ক্লাস সিক্সত যদি অঙ্কবিলাক ভালকে বুঝি পাও তেতিয়াহলে ক্লাস নাইনত কিন্তু একো অসুবিধা নাই। ঠিক আছে। তো আমি চা সংখ্যারেখা মানে কি, প্রথমতে কি সংখ্যারেখা মানে কি এনেকুৱা থাকিব, এটো কিমান মাজত কি থাকে? শূন্য থাকে। এইফালে কিমান থাকিব? এক সেন্টিমিটার, এক সেন্টিমিটার স্কেলৰ সহায়ত আঁকি লব লাগিব। কিমান বুলি কলো? এক সেন্টিমিটার। তার মানে ঘরবিলাক কি হব লাগিব? সমান হব লাগিব। হল, এটো কিমান? এক, দুই, তিন, চারি, পাঁচ, এইফালে আর যাব পারে মাইনাস ওয়ান, মাইনাস টু, মাইনাস থ্রি আর মাইনাস ফোর। শূন্য কত আছে? শূন্য। দুই কত আছে? তিন কত আছে? চারি কত আছে? এই এটো দিলে নহব, চারি আছে না নাই? কিন্তু চারি এটো দিম নেকি? ইয়াতো চারি আছে, ইয়াতো চারি আছে। কি চারি আছে আমার? প্লাস চারি। তো প্লাস চারি কত আছে? প্লাস চারি আছে ইয়াত। তো কত গোল করব লাগবে? প্লাস চারিত গোল করে দিব লাগবে। ঠিক আছে। ইয়ার তলত যে কিছু কোয়েশন দিয়ে আছে এইবিলাক তোমালোকে নিজে করব পারিবা না নয়? মোক এটো কোয়া কি কি দিয়া আছে, মই আৰু এটা করে দিছো। কি করে দিছো? ইয়াত আছে মাইনাস ফোর, মাইনাস ফোর মন দিয়া। তোমালোকে বহি আর কিতাব ওলাই লোসা না নাই? এটো মোক কোয়াচোন আগত, না নাই লওয়া? যদি বহি আর কিতাব ওলা নাই তেতিয়াহলে ভিডিও বন্ধ করে দিয়া, মোবাইল বন্ধ করে দিয়া। কারণ কি একো লাভ নাই, বহি আর কিতাব যদি ওলা নাই তেতিয়াহলে কিতাব মোবাইল বন্ধ করে দিয়া। ঠিক আছে। আচ্ছা, এতিয়া আমি চাম চারি আর কিমান? মাইনাস চারি। ঠিক আছে, চারি আর মাইনাস চারি চাওয়া কি করিম? প্রথম কি কলো মই? সংখ্যারেখা আঁকি দিম। সংখ্যারেখাত মই দাগটো দেখিছেন অলপ দীঘলকে দিছো, বাকি দাগবিলাক কিন্তু মই কেনেকে দিছো? অলপ সরু সরকে দিছো। আর কিমান সেন্টিমিটার দিছো? স্কেলের সহায়ত লব লাগবে। তো এইটো কিমান? প্লাস ওয়ান, প্লাস টু, প্লাস থ্রি, প্লাস ফোর, প্লাস ফাইভ, আর মন গেলে একদম এখলকে আঁকি দিব পারা। যদি তোমার বহিত আঁকিব পারা তো আঁকি দিবা, একো অসুবিধা নাই। এফালে মাইনাস ওয়ান, মাইনাস টু, মাইনাস থ্রি, মাইনাস ফোর, চারি, মাইনাস ফোর কত, প্লাস ফোর কত, হয়ে গেল, পাই গেল তিন নম্বর, পাই গেল পরীক্ষাত। ইমান তো করলে তিন নম্বর পাই যাব। ঠিক আছে, নেক্সট কোয়েশন চাম। তলত দিয়া সংখ্যাবর বিপরীত সংখ্যাবিলাক লিখা একদম আজি স্পীডত করে আছো অঙ্কটক, সবে একদম ভালকে মন দি যা। আর যিসকলে আগৰ ভিডিওবিলাক চোৱা নাই তেওঁলোকে চ্যানেলটো সাবস্ক্রাইব করে লবা। কোয়েশন নাম্বার ফোর, ভিডিও আমি সদায় আপলোড করে থাকিম অঙ্কবিলাক, যিসকলে চ্যানেলত নতুন আহিছে তেওঁলোকে সাবস্ক্রাইব করে লবা। কোয়েশন নাম্বার ফোর, এইটির বিপরীত কি কৈছে? মাইনাস এইটির কি বুলি কৈছে? বিপরীত। বিপরীত মানে কি? উল্টাটো। তার মানে কি? এফালে যদি ওয়ান থাকে ওয়ানের বিপরীত কি? মাইনাস ওয়ান। মাইনাস টুর বিপরীত কি? দুই। এফালে যদি তিনের বিপরীত কি? মাইনাস থ্রি। তো এইটির মাইনাস এইটির বিপরীত কি হব? কি হব কোনে কব পারিব? মাইনাস এইটির বিপরীত কি? প্লাস এইটি। কোয়েশন নাম্বার টু চা, দুইটো চা কি লিখা আছে? মাইনাস দশের বিপরীত, মাইনাস দশের বিপরীত কিমান? প্লাস দশ। তিন নম্বর প্রশ্নটো চা কি লিখা আছে? পাঁচের বিপরীত, প্লাস ফাইভের বিপরীত কিমান হব? মাইনাস ফাইভ। ইজি না নহয়? নে টান লাগিছে কাবার? ইয়াতকে ইজি অঙ্ক নাই। চারি নম্বরটো, চারি নম্বরটো কি আছে? প্লাস নাইন। তো প্লাস নাইনের বিপরীত কি? মাইনাস নাইন। তো বাকি অঙ্কবিলাক হয়তো করব পারিবা তোমালোকে। ঠিক আছে, কোয়েশন নাম্বার ফাইভত আহো। তলত দিয়া সংখ্যাবোৰৰ বিপরীত সংখ্যাবিলাক ওলোৱা, তলত দিয়া সংখ্যাবিলাকৰ পৰা বিপরীত সংখ্যাবিলাক ওলোৱা। কিছুমান সংখ্যা দিয়া আছে, প্রশ্নটো দেখি পাইছা না নাই? পাইছা সবে?
তপয় একদম প্রথম পা কৰি গছো 16 মাইনাস 16 এর বিপরীত কিমান নম্বর প্রশ্ন 5 নম্বর প্রশ্ন তো মাইনাস 16 এর বিপরীত কি প্লাস 16 মই কমা কমা দি যাম তোমালোকে ভালকে লিখি যাবা প্লাস 8 প্লাস 8 এর বিপরীত কি মাইনাস 8 নেক্সট কি আছে মাইনাস 4 এর বিপরীত কি প্লাস 4 আর কি আছে প্লাস 3 এর বিপরীত কি মাইনাস 3 আর কি আছে প্লাস 5 তো প্লাস 5 এর বিপরীত কি মাইনাস 5 কোনে বুঝি পোৱা নাই ইমান লগে মোক হেতু কোৱা নামটো কোৱাচোন কোনে বুঝি পোৱা নাই আর ইয়োকলে বুঝি পোৱা নাই তেওঁলোকে কিন্তু কি কম আৰু তেওঁলোকে ভিডিও বন্ধ কৰি দিয়ে আগত কি কম আৰু একো কবলগীয়া নাই ঠিক আছে কোৱেশ্চন নম্বৰ 6 মোক এতিয়া এটা কথা কব লাগে শূন্য ডাঙর নে এক ডাঙর সবাই জানে এর কি প্রশ্ন সুদিছে বলে ভাবি আছে সাগে বহুতে কোনটো ডাঙর এক দুই ডাঙর না তিনি ডাঙর এতো আকো কি প্রশ্ন তিনি ডাঙর আকো হয় না কিন্তু মাইনাস 2 ডাঙর নে মাইনাস 3 ডাঙর শূন্য ডাঙর নে মাইনাস 1 ডাঙর কোনে কব তো এই কথাটো সাবলৈ গলে প্রথমে আমি সংখ্যা রেখা সাব লাগিব সংখ্যা রেখাডাল কোনটো এক দুই তিনি মাইনাস 1 মাইনাস 2 মাইনাস 3 মন দিবা বহুত ডাঙৰ কথা এটা ইয়াত সোমাই আছে বহুত ইম্পৰ্টেণ্ট কথা এইটো যদি মন নাথাকে তেতিয়াহ'লে বহুত অংক আমি কৰিব নোৱাৰিম আৰু অংক বুজিবলৈ বহুত অসুবিধা হ'ব ঠিক আছে চোৱা ইমানলৈকে তো একো অসুবিধা নাই এফালে কি বাঢ়ি বাঢ়ি গৈ থাকে তিনি ডাঙৰ কাটকৈ দুইতকৈ ইয়াত যদি মই 4 লিখি দিওঁ কোনটো ডাঙৰ হ'ব 4 ডাঙৰ হ'ব ইয়াত 5 ডাঙৰ হ'ব হয়নে কাটকৈ ডাঙৰ শূন্যতকৈ এইবিলাক কি ডাঙৰ সংখ্যা এইফালে যিবিলাক আহি থাকিব এইবিলাক সব কিন্তু কি সৰু সংখ্যা কাটকৈ শূন্যতকৈ কি সৰু কাটকৈ সৰু শূন্যতকৈ সৰু তো এইবিলাক তো বহুত দূৰৰ কথা তাৰমানে এইফালে যিমান বাঢ়ি গৈ আছে মই কি ক'লোঁ মাইনাছ 1 সৰু নে 0 সৰু মাইনাছ 1 তো সৰু মাইনাছ 2 সৰু নে 0 সৰু মাইনাছ 2 সৰু ইয়াত চোৱা মাইনাছ 2 আৰু মাইনাছ 1 কোনটো সৰু ইয়াত মন দিবলগীয়া কোনটো সৰু ইয়াত চোৱা শূন্যৰ কোনটো বেছি ওচৰত একটো হয়নে তাৰমানে কোনটো সৰু হ'ব দুইটো সৰু হ'ব তাৰমানে এইফালে যিমানেই আহি থাকিব সিমানে কি হৈ গৈ থাকিব সৰু হৈ থাকিব মই এটা ফটককৈ কৈছোঁ কুৱেশ্যন চোৱা মাইনাছ 100 ডাঙৰ নে 100 ডাঙৰ লগে লগে এইটো দি দিম কেলে যোগ চিনবিলাক সদায় কি হয় ডাঙৰে হয় তাৰমানে এইটো যদি থাকে মাইনাছ 100 ডাঙৰ নে দুই ডাঙৰ দুই ডাঙৰ কোনটো ডাঙৰ হ'ব দুই ডাঙৰ হ'ব কিন্তু ইয়াত যদি থাকে মাইনাছ 100 আৰু ইয়াত যদি 50 আছে কোনটো ডাঙৰ হ'ব এতিয়াহ'লে কিন্তু কোনটো ডাঙৰ হ'ব 50টো সদায় ডাঙৰ হ'ব ঠিক আছে তো মানে কথা তো আমাৰ কুৱেশ্যন নম্বৰ 6 বিলাক এনেকুৱা ধৰণে হ'ব ভালকৈ চাই ল'বা কুৱেশ্যন নম্বৰ 7 টো চাওঁ আচ্ছা 6টো চোৱা 6টো দুটামান কৰিয়ে দিছোঁ শূন্য ডাঙৰ নে মাইনাছ 3 ডাঙৰ শূন্য ডাঙৰ নেক্সট কি আছে মাইনাছ 5 ডাঙৰ নে 1 ডাঙৰ মাইনাছ 5 ডাঙৰ নে 1 ডাঙৰ কোনটো ডাঙৰ 1 ডাঙৰ তাৰপিছত কি আছে মাইনাছ 4 নে কি মাইনাছ 3 কোনটো ডাঙৰ মাইনাছ 3 কি আমাৰ ডাঙৰ হয় ঠিক আছে তেনেকৈ কৰি যাবা নেক্সট চোৱা শুদ্ধ ক্ৰমত সজোৱা এক নম্বৰ প্ৰশ্ন 7ৰ এক নম্বৰ প্ৰশ্নটো কি আছে মাইনাছ 7 7 0 10 মাইনাছ 3 মাইনাছ 2 6 আৰু কিমান আছে এতিয়া চোৱা ঊৰ্ধক্ৰমত সজোৱা ঊৰ্ধক্ৰম মানে কি সেইটো কথা গম পাব লাগিব আমি কেতিয়াবা এই কথাটো শুনিছিলোঁ ল'ৰাজন অধঃপতনত গৈছে তাৰ মানে কি ল'ৰাজন অধঃপতনত গৈছে দেই তাৰ মানে কি ভাল আছিলে আগত এতিয়া কি হ'লৈ গৈছে বেয়ালৈ গৈছে হয়নে তাৰমানে কি ডাঙৰৰ পৰা কিহলৈ গৈছে সৰুলৈ গৈছে অধঃপতন তো ঊৰ্ধপতন মানে কি সৰুৰ পৰা ডাঙৰলৈ তো সৰুৰ পৰা ডাঙৰ ইয়াত সৰু সংখ্যাটো কি কোনে কোনে শূন্য বুলি ভাবি আছে ইয়াত শূন্য কিন্তু নহয় সৰু কাৰণ কি শূন্যটো ক'ত থাকে আমাৰ মাজতে থাকে
ইয়াত মাইনাস লগা সংখ্যা কোনবিলাক আছে মোক প্রথমে কোৱাচোন এইটো মাইনাস এইটো মাইনাস এইটো মাইনাস এইটো মাইনাস আৰু মাইনাস সংখ্যাটো যিমানে বাঢ়ি গৈ থাকে সিমানে সৰু হৈ থাকে যিমানে বাঢ়ি গৈ থাকে সিমানে সৰু হৈ থাকে তাৰমানে দুইতকৈ সৰু কোনটো তিনি তিনিতকৈ সৰু কোনটো সাত সাততকৈ সৰু কোনটো দহ তাৰমানে প্ৰথম কি আহিব দহ আহিব তাৰপিছত কি আহিব সাত আহিব তাৰপিছত কি আহিব তিনি আহিব তাৰপিছত কি আহিব দুই বুজি পালানে নে নাই পোৱা মই কি ক'লোঁ মাইনাছ সংখ্যাটো যিমানে বাঢ়ি গৈ থাকিব মানে যিমানে সিফালে গৈ থাকিব সিমানে সৰু হৈ গৈ থাকিব তাৰমানে এশ মাইনাছ এশ যদি হৈ যায় মাইনাছ এশটো কিন্তু বহুত সৰু কাতকৈ মাইনাছ টুতকৈ সৰু ঠিক আছে এফালে আকৌ যোগ হ'লে কিন্তু যিমানে বাঢ়ি যাব সিমানে বাঢ়ি যাব যোগ সংখ্যা কি আছে ছয় আৰু কি আছে ন তাৰপিছত ছয় আহি যাব তাৰপিছত কি আহি যাব ন আহি যাব বুজি পালা কিন্তু চবে কথাটো তো সম্ভৱ বাকী অংকবিলাক বাকী মানে মাত্ৰ দুটা অংকহে আছে তো দুটা অংকটো পাৰিবই লাগিব কৰিবলৈ আৰু নোৱাৰিলে কি ক'ম আৰু কুৱেশ্যন নম্বৰ এইট তলত দিয়া প্ৰতিটোৰ সংখ্যা কোনটো সংখ্যা সংখ্যাৰেখাৰ আন সোঁফালে বহিব ছিক্স আৰু নাইন কোনটো সোঁফালে বহিব সোঁফাল আৰু বাওঁফাল চিনি পোৱা নাই নোকোৱা মোক প্ৰথমে সেইটো কোৱা নিজৰ হাত দুটা দেখুৱাচোন প্ৰথমতে কোনটো সোঁফাল আৰু কোনটো বাওঁফাল কুৱেশ্যন নম্বৰ এইট কৰিম ছিক্স আৰু নাইন কোনটো সংখ্যা কাৰ সোঁফালে বহিব সংখ্যাৰেখাটো একদম মাথাৰ ভিতৰত থাকিবই লাগিব মুখৰ আগত চকুৰ আগত থাকিবই লাগিব শূন্য শূন্যৰ কোনফালে বহিব ছিক্স এইফালে বহিব তেনেকৈ গৈ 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 ক'ত পাম ছিক্স এনেকুৱা জেগাত পাম নাইনটো ক'ত পাম এনেকৈ গৈ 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 ক'ত পাম নাইন এনেকৈ পাম কোনটো কাৰ সোঁফালে আছে ছিক্সৰ সোঁফালে কি আছে ছিক্সৰ সোঁফালে কি আছে নাইন আছে তো কোনটো সোঁফালে থাকিব কৈছে যে তলৰ প্ৰতিটো সংখ্যা কোনটো সংখ্যা সংখ্যাৰেখাৰ আনটো সংখ্যাৰ সোঁফালে আছে তো কোনটো সংখ্যা কাৰ সোঁফালে আছে বোলে ছিক্স সংখ্যাটো ছিক্স নাইনৰ সোঁফালে আছে বুলি লিখি দিব লাগিব কি লিখিব লাগিব যে সংখ্যাৰেখাৰ আনটো সংখ্যাৰ সোঁফালে আছে কোনটো সংখ্যা বোলে নাইন ছিক্সৰ কি আছে সোঁফালে আছে বুজি পাইছেনে চবে কথাবিলাক না নাই পোৱা মাইনাছ ফাইভ আৰু ছেভেন এইটো কিন্তু এটা কুৱেশ্যন হয় যে মাইনাছ ফাইভ এটা ভাল কুৱেশ্যন দিছে ছেভেন কোনটো কাৰ সোঁফালে থাকিব চোৱাচোন ইয়াততো শূন্য আছে এনেকৈ গৈ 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 প্ৰথম কি পাম মাইনাছটো পাম আৰু এনেকৈ গৈ গৈ তাৰপিছত কি পাম কোনটো সোঁফালে আছে আছেনে নাই সোঁফালে সোঁহাত হাত চিনি পোৱা ন কোনটো সোঁফালে আছে মাইনাছ ফাইভ তো মই কি লিখিম উত্তৰ কি হ'ব মাইনাছ ফাইভ সংখ্যাটো কাৰ সোঁফালে আছে মাইনাছ ছেভেনৰ কি আছে সোঁফালে আছে হ'ব নে নহ'ব বাকী অংকবিলাক নকৰোঁ কাৰণ কি ইমান ইজি অংক কৰি দিয়াৰ কোনো অৰ্থই নাই কাৰণ কি এইবিলাক চবে পাৰিব লাগিব পাৰিব লাগিব মানে পাৰিবই লাগিব আৰু নোৱাৰিলে কিন্তু দিগদাৰ আছে আৰু ঠিক আছে কুৱেশ্যন নম্বৰ নাইনটো চোৱা কি লিখা আছে মাইনাছ ফ'ৰ মাইনাছ টেন মাইনাছ ফিফটিন মাইনাছ ফ'ৰ মাইনাছ টেন আৰু মাইনাছ কি ফিফটিন ডিগ্ৰী তো কি কৈছে ইয়াত তলৰ কোনটোৰ উষ্ণতা কম কম মানে কোনটোৰ উষ্ণতা কম যিহেতু দেখিছোঁ ইয়াত গোটেইকেইটা কি চিন আছে মাইনাছ তাৰমানে মই অকণমান আগতে কৈছিলোঁ এটা কথা যে মাইনাছ যদি থাকে এইফালে যিমানে আহি থাকিব তাৰমানে এইফালে যিমান আহি থাকিব মানে কি এইফালে মাইনাছ ওৱান হ'ল মাইনাছ টু হ'ল মাইনাছ থ্ৰী হ'ল তাৰমানে এইফালে গ'লে কি হৈ থাকে বাঢ়ি গৈ থাকে বাঢ়ি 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 এশ হৈ যাব পাৰে তাৰমানে এইফালে বাঢ়ি আহিলে কিমান হ'ব বস্তুবিলাক সিমানে কি হৈ আহিব সৰু হৈ আহিব তো গতিকে যিমানে বাঢ়ি আহিব মাইনাছ এটা কথাই মনত থ'ব লাগে যে মাইনাছবিলাক যিমানে বাঢ়ি আহিব সিমানে কি হৈ আহিব সৰু হৈ আহিব তো ইয়াত বাঢ়ি অহা সংখ্যাটো কিমান পোন্ধৰ তেতিয়াহ'লে আমাৰ উত্তৰ কিমান হ'ব কোনটো হ'ব মাইনাছ ফিফটি ডিগ্ৰী বুজি পালানে নাই পোৱা কথাটো তো মাইনাছ ফিফটি ডিগ্ৰী দুই নম্বৰ প্ৰশ্নটো চোৱা কিমান আছে ছেভেন ডিগ্ৰী ছেভেন কি আছে ছেভেন ডিগ্ৰী চেণ্টিগ্ৰেড মাইনাছ ছেভেন ডিগ্ৰী চেণ্টিগ্ৰেড আনটো কি আছে শূন্য ডিগ্ৰী চেণ্টিগ্ৰেড তো বহুতে ইয়াৰ এনচাৰ কিন্তু শূন্য বুলি ভাবি আছে নেকি চবতকৈ কম কি মই কি ক'লোঁ ইয়াত চোৱাচোন শূন্যটো ক'ত আছে মাজত আছে মাইনাছ প্লাছ ছেভেনটো ক'ত আছে ইফালে আৰু মাইনাছ ছেভেনটো কি এইফালে মই কি ক'লোঁ শূন্যটোতো দেখাদেখি শূন্যটো সৰুৱেই বাৰু শূন্যৰ এইফালে শূন্যটো সৰুৱেই ভাবি লোৱাচোন শূন্যটো সৰুৱেই আৰু শূন্যটোতো সৰুৱেই বাৰু শূন্যৰ এইফালে যিমান আহিব আৰু সৰু কি ক'লোঁ শূন্যটোতো সৰুৱেই
শূন্যৰ এইফালে যিমান আহিব সব সৰু, যিমানে এইফালে গৈ থাকিব শূন্যৰ সিমানে বেছি সৰু হৈ গৈ থাকিব। তো শূন্যৰ এইফালে কিমান গৈছে? সাত। তেতিয়াহ'লে আটাইতকৈ সৰু সংখ্যাটো কি? মাইনাছ 7°C। বুজি পালা কথাটো? তো 3 নম্বৰ অংক এটা আছে, সেইটো তোমালোকে মোক নিজে কৰি দেখাবা। এতিয়া চোৱা, তলত দিয়া সংখ্যাৰেখাৰ ভিতৰত থকা আটাইবিলাক অখণ্ড সংখ্যা লিখা। শূন্য আৰু কিমান আছে? শূন্য আৰু সাতৰ মাজত থকা সংখ্যাবিলাক কি কি? অখণ্ড সংখ্যা মানে কি? ইহঁতৰ দুটাৰ মাজত থকা সংখ্যাবিলাক কি কি? এতিয়া শূন্যৰ পিছত কি আহিব? 1, 2, 3, 4, 5, 6 আৰু কি? 7। শূন্য আৰু কাৰ মাজত? সাতৰ মাজত। তেতিয়াহ'লে শূন্য আৰু 7 লিখাৰ দৰকাৰ আছে নেকি? দৰকাৰ নাই। তো বুজি পালা কথাটো? এতিয়া চাওঁ, -7, মই বেছি নকৰোঁ, যে -7 আৰু কিমান? 7ৰ মাজত থকা অখণ্ড সংখ্যাবিলাক লিখিব লাগে। তো চোৱা, প্ৰথমতে মই শূন্য লিখি দিম। এইফালে কিমান যাব? 7, 1, 2, 3, 4, 5, 6, 7 লিখিমনে? নিলিখোঁ। এইফালে আহিলে কিমান হ'ব? -1, -2, -3, -4, -5, -6 লৈকে লিখিম। একদম ইজি হ'ল। তো বুজি পালা নে কথাটো? মই প্ৰথম কোনটো লিখিম? 0 লিখিম। মই আৰু এটা দেখাইছোঁ চোৱা, -5 নম্বৰ চোৱা, -5 আৰু কিমান? 4। প্ৰথমত কি লিখিম বুলি ক'লোঁ? -5 আৰু 4ৰ মাজত কেইটা সংখ্যা লিখিব লাগে? গোটেইকেইটা, যিমানকেইটা সংখ্যা আছে। তো প্ৰথমত মই কি লিখি দিম? 0 লিখি দিম। সেইফালে কোনবিলাক যাব? প্লাছবিলাক, 1, 2, 3, 4, 4টো লিখিমনে? নিলিখোঁ, মুচি দিলোঁ। সেইফালে কিমান? -5লৈকে লিখিব লাগিব। কিমান শূন্যৰ পিছত? কিমান? -1, -2, -3, -4, -5। 5 পাই গ'লোঁ, 5টো লিখিমনে? নিলিখোঁ, মুচি দিম। বুজি পালানে ইমানলৈকে? ঠিক আছে। তো ইমানলৈকে আছিলে কথাটো, আমি কিমান নম্বৰলৈকে কৰিলোঁ? 10। 11 নম্বৰ প্ৰশ্নটো লিখিম। আৰু এই সংখ্যাবিলাককে কি সংখ্যা বুলি কয়? অখণ্ড। তাৰমানে অখণ্ড সংখ্যা কাক কয় সেইটো গম পাব লাগিব প্ৰথম কথা। শূন্য এটা অখণ্ড সংখ্যা হয়নে নহয়? হয়। 1 এটা হয়। তাৰমানে দেখিছোঁ, যোগ সংখ্যাবিলাকো অখণ্ড সংখ্যা, মাইনাছবিলাককো কি বুলি কয়? অখণ্ড সংখ্যা। তাৰমানে ধনাত্মক আৰু ঋণাত্মক সংখ্যা মিলিয়ে আমাৰ কি সংখ্যা সৃষ্টি হৈছে? অখণ্ড সংখ্যা। ক্লাছ 9ত পাম। কি ক'লোঁ? ক্লাছ 9ত। তো ক্লাছ যিহেতু পাম, 6ত ভালকৈ মনত থ'ব লাগিব। হাঁ, ঠিক আছে। আচ্ছা, -10তকৈ ডাঙৰ 5টা অংশ অখণ্ড সংখ্যা লিখিব লাগে। 10 নম্বৰ এ কি কৈছে? -10তকৈ ডাঙৰ, -10তকৈ ডাঙৰ সংখ্যাৰেখাটো প্ৰথম চোৱা কি? শূন্য আছে এইফালে, 1, 2, 3, 4 এইফালে, 5, 6, 7 এইটো, 8, 9 আৰু কি? 10। -10তকৈ ডাঙৰ কোনবিলাক ডাঙৰ? 9টো ডাঙৰ নে -10তকৈ? মই কি কৈছিলোঁ, এইফালে যিমান আহি থাকিব সব সৰু হৈ গৈ থাকিব। তো -10তকৈ ডাঙৰ কেইটা সংখ্যা লিখিব লাগে? 5টা মাত্ৰ। কি কি লিখি দিম? 9টো ডাঙৰ, 8টো ডাঙৰ 10তকৈ, 7টো ডাঙৰ, 6টো ডাঙৰ, 5টো ডাঙৰ হৈ গ'ল। কেইটা হৈ গ'ল? 1, 2, 3, 4 5টা। একদম ইজি, ঠিক আছে। 2 নম্বৰ প্ৰশ্নটোলৈ আহোঁ। -12তকৈ ডাঙৰ 5টা, -12তকৈ ডাঙৰ 5টাৰ ঋণাত্মক অখণ্ড সংখ্যা লিখিব লাগে। কি বুলি ক'লোঁ? -12তকৈ ডাঙৰ। তো এইফালে কি আছে? শূন্য আছে। এনেকৈ গৈ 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 ইয়াত কি আছে? 12 আছে। তাৰপিছত কি থাকিব? 11 থাকিব। তাৰপিছত কি থাকিব? তো এই 12তকৈ 11টো কিন্তু কি ডাঙৰ, 11তকৈ আকৌ 10টো কি ডাঙৰ? কেইটা সংখ্যা লিখিব লাগে? 5টা, হয়নে? তো কি কি লিখিম? 11, 10, 9, 8 আৰু কি? 7। কেইটা হ'ল? 1, 2, 3, 4, 5। তো এইকেইটা আমাৰ হৈ গ'ল। বুজি পালানে কথাটো ইমানলৈকে? ঠিক আছে, আৰু বাকী দুটা অংক আছে, সেইকেইটা নিজে কৰি চাবা। হ'ল, এতিয়া আমি চাম 12 নম্বৰ অংকটো। শূন্যৰ বাওঁফালে থকা অখণ্ড সংখ্যা লিখা। সংখ্যাৰেখা প্ৰয়োগ কৰি লিখিব লাগে। শূন্যৰ বাওঁফালে শূন্য, 1 নম্বৰ চাবা, শূন্যৰ বাওঁফালে থকা অখণ্ড সংখ্যা, এইটো সোঁফাল, এইটো বাওঁফাল, শূন্যৰ বাওঁফালে কোনটো আছে? এইটো। শূন্যৰ বাওঁফালে থকা অখণ্ড সংখ্যাটো লিখা কি? -1। তো উত্তৰ কি হ'ব? 1 নম্বৰ উত্তৰটো কি? 1 নম্বৰ উত্তৰটো কি?
আমি এফালে লিখিছোঁ বাৰৰ এ উত্তৰযোগী মাইনাছ ওৱান। হ'ল, বি নম্বৰটো চাওঁ কি লিখা আছে। মাইনাছ চাৰিৰ বাওঁফালে আৰু সোঁফালে থকা অখণ্ড সংখ্যা দুটা লিখা। মাইনাছ কিমান, মাইনাছ কিমান, মাইনাছ চাৰিৰ বাওঁফালে আৰু সোঁফালে থকা সংখ্যা দুটা লিখা। মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ। হ'ল, চাৰিৰ বাওঁফালে কি কি আছে, মাইনাছ ফাইভ আৰু কি, এইটো চাৰিৰ বাওঁফালে হয়নে নহয়, এইটো এটা আৰু এইটো এটা। হ'ল, আৰু চাৰিৰ সোঁফালে কি কি আছে, এইটো আৰু কোনটো, এইটো। এতিয়া কি কি হ'ব উত্তৰটো, প্ৰথমে লিখিব লাগিব কি, বাওঁফালে থকা সংখ্যা দুটা লিখিব কৈছে আৰু কি সোঁফালে থকা সংখ্যা দুটা লিখিব লাগে। হ'ল, বাওঁফালে আমাৰ কি আছে, বাওঁফালে কি কি আছে, মাইনাছ ছিক্স আৰু কি, মাইনাছ ফাইভ। আৰু সোঁফালে কি আছে, সোঁফালে দুটা কি কি আছে, মাইনাছ থ্ৰী আৰু মাইনাছ টু। ঠিক আছে, তিনি নম্বৰ প্ৰশ্নটো, চি নম্বৰ প্ৰশ্নটো চোৱা কি হ'ব, এইটো মুচি দিছোঁ, এইটো কিন্তু আঁকিব লাগিব, এইটো আঁকি দেখাব লাগিব বি নম্বৰটোৰ কাৰণে। এতিয়া চি নম্বৰটো চাম, চোৱা বাৰৰ চিটো চাম, চোৱা কি লিখা আছে। সাততকৈ মাইনাছ ছেভেনতকৈ তিনি কম অখণ্ড সংখ্যাটো লিখা। বা বঢ়িয়া প্ৰশ্ন, একদম ভাল প্ৰশ্ন দিছে এইটো। মাইনাছ কিমান, এক দুই তিনি চাৰি পাঁচ ছয় আৰু কি, এইবিলাক কিন্তু এক চেণ্টিমিটাৰকৈ আঁকিবা তোমালোকে। মাইনাছ ছেভেনতকৈ তিনি কম, তিনি কমাই দিব কৈছে। এইফালে যাম নেকি, এইফালে গ'লে বাহিৰে যাব, মাইনাছ ছেভেনতকৈ তিনি কম, এইফালে যাম। এক আঠ আৰু এক কিমান হ'ল, ন আৰু এক কিমান হ'ল, মাইনাছ দহ। এক দুই তিনি কিমান কম, মাইনাছ টেন। তো আমাৰ চি নম্বৰ উত্তৰটো কি হ'ব, মাইনাছ টেন। হ'ল, এতিয়া চোৱা ডি নম্বৰটো চাম, মাইনাছ টুতকৈ পাঁচ ডাঙৰ অখণ্ড সংখ্যাটো লিখা। ডি নম্বৰটো চোৱা, ডি মাইনাছ টুতকৈ, মাইনাছ টু ক'ত, মাইনাছ টুতকৈ কিমান ডাঙৰ বুলি কৈছে, পাঁচ ডাঙৰ। ডাঙৰ মানে কোনফালে যাব লাগিব, এইফালে কি থাকে, ডাঙৰবিলাক থাকে এক দুই, তাৰপিছত তিনি, তিনি মানে কি আহি গ'ল এক, চাৰি মানে কি আহি গ'ল দুই, তাৰপিছত কিমান আহি গ'ল পাঁচ, তাৰমানে কিমান, তিনি। উত্তৰটো কিমান হ'ব, ডি নম্বৰ উত্তৰটো কি হ'ব, তিনি হ'ব। বুজি পালা চবে কথাটো, তো এইটোৱেই। তো ইমানে কথা, ই আৰু এফ তোমালোকে নিজে কৰি চাবা, দুটা গোটেইখিনি মই কৰাই দিছোঁ, মাত্ৰ দুটা অংক তোমালোকক কৰিব দিছোঁ। ঠিক আছে, এতিয়া চাম তেৰ নম্বৰ প্ৰশ্নটো, এডাল সৰল ৰেখা আঁকা, আঁকি দিওঁ কি আছে, এডাল সৰল ৰেখা আঁকি আঁকিব লাগে, আঁকিব কৈছে আঁকি দিওঁ। তো প্ৰশ্নটো চবে পঢ়ি চোৱা কি কৈছে, আজি হেক কৰিম এইটো লেচন। এডাল সৰল ৰেখা আঁকা আৰু সৰল ৰেখাৰ মাইনাছ ছেভেন চিহ্নৰ পৰা চিহ্নিত কৰা। আৰে কৰি দিওঁ কি আছে, সৰল ৰেখা আঁকিলোঁ, মাইনাছ ছেভেন চিহ্নিত কৰিব কৈছে, মাইনাছ ওৱান, মাইনাছ টু, মাইনাছ থ্ৰী, মাইনাছ ফ'ৰ, মাইনাছ ফাইভ, মাইনাছ ছিক্স, মাইনাছ ছেভেন চিহ্নিত কৰি দিলোঁ। প্ৰথম প্ৰশ্ন, মাইনাছ চৈধ্য সংখ্যাটো পাবলৈ কোনটো দিশত কিমান আগুৱাব লাগিব। মাইনাছ কিমান কৈছে, ফ'ৰ্টিন, মাইনাছ ফ'ৰ্টিন ক'ত আছে তোমালোকে, দেখি পাইছানে নাই, মাইনাছ ফ'ৰ্টিন ক'ত, ইয়াৰ পিছত কিমান আহিব, মাইনাছ এইট, মাইনাছ নাইন, মাইনাছ, এইফালে যাব লাগিব নে নাই, কিমান আগুৱাব লাগিব, ইয়াত সাত আছে আৰু কিমান আগুৱাব লাগিব, এনেকৈ এঘৰ দুঘৰ তিনিঘৰ কিমান ঘৰ আগুৱাব লাগিব, আৰু সাত ঘৰ আগুৱাব লাগিব। তো বুজি পালানে কথা, এই প্ৰশ্নটো হ'ল তেৰ নম্বৰ প্ৰশ্নটো, তো তেৰ নম্বৰ প্ৰশ্নৰ উত্তৰৰ কাৰণে এইটো আঁকিব লাগিব। হ'ল, আৰু কিমান ঘৰ আগুৱাব লাগিব মই কৈ দিছোঁ, সেইটো হ'ল আগুৱাব লাগিব সাত ঘৰ আগুৱাব লাগিব। ঠিক আছে, চৈধ্য নম্বৰটো চোৱা, পৰম মান লিখা, পৰম মান লিখা। তো প্ৰশ্নটো কি আছে, প্ৰশ্নটো আছে প্লাছ এইট, হয়নে, তো প্লাছ এইটৰ পৰম মান হ'ব কিমান, ইমানৰ পৰম মান কিমান হ'ব, এইটেই হ'ব। আৰু যদি এই প্ৰশ্নটো থাকে, মাইনাছ এইটৰ, মাইনাছ এইট যদি থাকে কিমান হ'ব, মাইনাছ এইটৰ
পৰম মানে তো সবতকে ইজি যদি অঙ্ক আছে এটোৱে কিমান হ'ব প্লাস এইট হ'ব তাৰ মানে চোৱা গোটেইবিলাক তোমালোকে কৰি দিবা মই অকল কথাৰ এটা কৈ দিছোঁ কথাটো শুনি ল'লে অংকবিলাক পাৰিবা এই যে ভিতৰত প্লাস থাকক মাইনাছ থাকক যিয়ে থাকক পৰম মান ওলাব দিলে অকল কোনটো মান লিখিম অকল তাৰ এইটো লিখি দিম অকল সংখ্যাটো বুজি পালানে কথাটো কি ক'লোঁ পৰম মান বুলি ক'লে অকল সংখ্যাটো লিখিম প্লাছ থাকিলেও এইটো লিখিম মাইনাছ থাকিলেও সংখ্যাটোৱে লিখিম হ'ল এইটোৱে কথা ঠিক আছে হ'ব।